উঠিছো বাতৰি মাছলৈ। নিশা কুকুৰাচাৰত এক ভয়ংকৰ অগ্নিকাণ্ড ঘটনা। কুকুৰাচাৰ চহৰৰ ফ্লাইঅভাৰৰ কাষতে এঘৰত জুই। ৰবীন্দ্ৰনগৰৰ লোকনাথ মন্দিৰৰ কাষত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ ৰূপ ধাৰণ কৰে এই জুয়ে। মমবাতিৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। জনাইছো কুকুৰাচাৰত ভয়ংকৰ অগ্নিকাণ্ড নিশাৰ ভাগত। কুকুৰাচাৰ চহৰৰ ফ্লাইঅভাৰৰ কাষতে এঘৰত এই জুইৰ সূত্ৰপাত হয়। ৰবীন্দ্ৰনগৰৰ লোকনাথ মন্দিৰৰ কাষতে অগ্নিকাণ্ডৰ সূত্ৰপাত। চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ ৰূপ লয় জুয়ে। মমবাতিৰ পৰা জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে। অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে সেই জুই। লকডাউনৰ সময়ত চুলাই মদ বিক্ৰী কৰিবলৈ আহি ৰাইজৰ ৰোষত পৰিলে এজন লোক। ৰাইজে লপা থপা দিলে লোকজনক। এই দৃশ্য পুৰণি গুদামৰ ভেৰ ভেৰি। ধনেশ্বৰ নামৰ এজন লোকে বিক্ৰী কৰিবলৈ আনিছিল চুলাই মদ। ইয়াৰ পিছতে লোকজনক গাঁৱৰ ৰাইজে ধৰি উত্তম মধ্যম পঠায়। এনেতে ধনেশ্বৰক বচাবলৈ ৰণচণ্ডীৰ ৰূপ ধৰিলে পত্নীয়ে। ৰাইজৰ লগত লাগিল টনা আজোৰা। পৰিস্থিতি বিষম দেখি খবৰ দিলে আৰক্ষী। ঘটনাস্থলীত পুৰণি গুদাম আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে ধনেশ্বৰক। লকডাউনৰ সময়ছোৱাতে এনেদৰে চুলাই মদ বিক্ৰী কৰিবলৈ আহি ৰাইজৰ ৰোষত পৰিছে এগৰাকী ব্যক্তি। পুৰণি গুদামৰ ভেৰ ভেৰি দৃশ্য এয়া। ধনেশ্বৰ নামৰ এজন লোকে বিক্ৰী কৰিবলৈ আনিছিল চুলাই মদ। ইয়াৰ পিছতে লোকজনক গাঁৱৰ ৰাইজে ধৰি উত্তম উত্তম সোধাই। পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় আৰু আৰক্ষীয়ে উদ্ধাৰ কৰি লৈ যায় ধনেশ্বৰ। নুমলীগড়ৰ পিঞ্জৰা বধ হ'ল এটা প্ৰকাণ্ড ডাঙৰ ফুটুকি। বন বিভাগ আৰু স্থানীয় লোকে পতা পিঞ্জৰাত ছাগলী খাবলৈ আহি আবদ্ধ হ'ল প্ৰকাণ্ড নাহৰ ফুটুকিটো। নুমলীগড়ৰ চাৰিনং ৰংবঙত পিঞ্জৰাত আবদ্ধ হ'ল নাহৰ ফুটুকিটো। দীৰ্ঘদিনে নাহৰ ফুটুকি বাঘটোৱে ৰংবং অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰি আহিছিল। বহু পৰিয়ালৰ গৰু ছাগলী খাই ত্ৰাসৰ সৃষ্টি কৰাৰ লগতে কেইবাজনো লোকক আক্ৰমণ কৰিছিল নাহৰ ফুটুকি বাঘটোৱে। নাহৰ ফুটুকিটো পিঞ্জৰাবদ্ধ হোৱাত স্বস্তিৰ নিশ্বাস পেলাইছে অঞ্চলবাসী। আমি মানে লকডাউন দি আছে তাতো যথেষ্ট অসুবিধা। অসুবিধা যদিও আমি লকডাউনৰ ভিতৰতে মানে আনিবলগীয়া আছে। কেলে কাৰণ ইফালে গৰু খাইছে, মানুহো এটেক কৰিছে, ছাগলী খাইছে, তো গৰু ছাগলী ওলাবই নোৱাৰে। বাঘৰ সন্ত্ৰাস মানে এনেকুৱা হৈ গৈছে, বাগানতো মানুহ সোমাব নোৱাৰা হৈ গৈছে। গতিকে বাগানৰ পাত দীঘল হৈ গৈছেগৈ অকলেই বাঘটোৰ কাৰণে। সেইকাৰণে আমি ফৰেষ্টৰ লগত যোগাযোগ কৰি বহু কষ্টৰ মাজেৰে আমি আই চি ছাৰৰ পৰা নুমলীগড় আউটপোষ্ট আই চি ছাৰৰ পৰা পাৰ্মিশ্যন লৈ আমি পুৰিঞ্জৰাটো আনিলোঁ। আনি পেলাই পাতিলোঁ। পতাৰ পিছত আমি আজি প্ৰায় 8-9 দিন যদিও লকডাউন দিয়া আছে, তাৰ মাজতে আমি ৰাতি আহি সেই ছাগলী সোমোৱাওঁ আকৌ উলিয়াওঁ। দিনত প্ৰায় এনেকুৱা দৈনন্দিন মোৰ কামৰ নিচিনা হৈছে যে ছাগলী এটা উলিয়াওঁ। অসমত এতিয়া প্ৰতিদিনে খবৰ আহিবলৈ ধৰিছে কৰোনা পজিটিভ ৰোগীৰ। এই পৰ্যন্ত 10খন জিলাৰ 26জনকৈ লোক কৰোনাত আক্ৰান্ত হৈছে। মহানগৰী গুৱাহাটীতো কৰোনাত আক্ৰান্ত ব্যক্তিৰ চিনাক্ত হৈছে। কিন্তু ইমানৰ পিছতো যেন আমি সজাগ হোৱা নাই বা যিমানখিনি সচেতন হ'ব লাগিছিল সিমান সচেতন হোৱা নাই। কৰোনা সংক্ৰমণৰ বিষয়টোক অৱজ্ঞা নকৰিব, চৰকাৰী আৰু স্বাস্থ্য বিভাগৰ পৰামৰ্শ আৰু নিৰ্দেশনাসমূহ আওকাণ নকৰিব, পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু সামাজিক দূৰত্ব বজাই ৰখাৰ ক্ষেত্ৰত তিল মানো নকৰিব অৱহেলা, ঘৰতে থাকক, নিৰাপদে থাকক, নিজকে কৰোনাৰ পৰা ৰক্ষা কৰক। সংক্ৰমিত ব্যক্তিৰ সংস্পৰ্শলৈ যদি আহিছে তেনেহ'লে 14 দিন নিজকে ঘৰত ৰাখক, অথবা কোৱাৰেণ্টাইন সময় যি 14টা দিন সেয়া আপুনি পালন কৰক। আৰু সেই 14টা দিনৰ ভিতৰত যদি কিবা লক্ষণে আপোনাৰ শৰীৰত দেখা দিয়ে ততালিকে কিন্তু চিকিৎসকৰ কাষ চাপক। এতিয়া কৰোনাৰ বিৰুদ্ধে যুঁজ দিয়াৰ সময় আৰু এই যুঁজৰ বাবে সকলো একত্ৰিত হৈ এনেদৰে আগবাঢ়ি আহিবলৈ আহ্বান জনোৱা হৈছে। আজি নিশা 9 বজাত 9 মিনিটৰ বাবে বন্তি জ্বলাওক ৰাজ্যবাসীলৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান। কেৱল লাইটহে ধুমুৱাবলৈ কৈছে প্ৰধানমন্ত্ৰী মোদীয়ে। ফ্ৰিজ, ৰেফ্ৰিজাৰেটৰকে ধৰি আন বৈদ্যুতিক সামগ্ৰী চলি থাকিব। ষ্ট্ৰীট লাইট, জৰুৰী সেৱাৰ কাৰ্যালয়ৰ লাইট জ্বলি থাকিব। এই আহ্বান স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা।
নিশা ন বজাত ন মিনিটৰ বাবে বন্তি জ্বলাওক। আজি যিহেতু সমগ্ৰ দেশতে নিশা ন বজাত প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে সকলোৱে একলগ হৈ অৰ্থাৎ একত্ৰিত হৈ কৰোণাৰ বিৰুদ্ধে যুঁজ দিবলৈ মাত্ৰ ন মিনিটৰ বাবে নিজৰ ঘৰৰ লাইটসমূহ বন্ধ কৰি অফ কৰি ন মিনিটৰ বাবে বন্তি জ্বলাবলৈ আহ্বান জনাইছে। ৰাজ্যবাসীক লৈ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেৱল লাইটহে নুমুৱাবলৈ কৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু বাকী যিসমূহ বৈদ্যুতিক সামগ্ৰী আছে বা ফ্ৰিজ আছে ৰেফ্ৰিজাৰেটৰ আছে সেইবোৰ সকলো বৈদ্যুতিক সামগ্ৰী চলি থাকিব, ষ্ট্ৰীট লাইট জৰুৰী সেৱাৰ কাৰ্যালয়ৰ লাইট জ্বলি থাকিব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সমগ্ৰ ৰাজ্যবাসীয়ে ইতিমধ্যে প্ৰধানমন্ত্ৰীৰ এই আহ্বানলৈ আদৰণি জনাইছে সঁহাৰি জনাইছে বিভিন্নজনে। আৰু সকলোৱে আজি নিশা ন বজাত ন মিনিটৰ বাবে এগছি বন্তি জ্বলাব আৰু সেই গছি হ'ব আশাৰ বন্তি, কৰোণাৰ বিৰুদ্ধে যুঁজ দিয়াৰ বন্তি। আৰু অকলশৰীয়াকৈ ঘৰত থাকিও যে আমি সকলো দেশবাসী এক সেই কথাকে বুজাবলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে এগছি বন্তি জ্বলাবলৈ আহ্বান জনাইছে সমগ্ৰ দেশবাসীলৈ। আৰু ৰাজ্যবাসীলৈ আহ্বান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যে ঘৰৰ ভিতৰত থাকিয়ে এই চাকি জ্বলাওক আপোনালোকে। দেশৰ প্ৰধানমন্ত্ৰীয়ে জনোৱা এই আহ্বানক সঁহাৰি জনাইছে বিভিন্নজনে। আৰু যিহেতু বন্তিৰ আছে এক আধ্যাত্মিক শক্তি, যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ চিৰ প্ৰজ্বলিত বন্তি কুচিয়ে আজিও আধ্যাত্মিকতাৰ পোহৰ। এই বন্তিৰ পোহৰৰ স্পৰ্শ ল'বলৈ লক্ষ লক্ষ লোকৰ আগমন ঘটে ঢেকীয়াখোৱা বৰনামঘৰলৈ। প্ৰধানমন্ত্ৰীৰ এই আহ্বানলৈ সঁহাৰি জনাই আজি বিশ্ববাসীৰ মংগলাৰ্থে এইগছি বন্তিত তেল দিব নামঘৰ কৰ্তৃপক্ষই। ৰাজ্যবাসীলৈও আহ্বান, সকলোৱে প্ৰধানমন্ত্ৰীৰ আহ্বানলৈ সঁহাৰি জনাওক। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিহেতু আজি নিশা ন বজাৰ লগে লগেই একগছি বন্তি জ্বলোৱাৰ আহ্বান জনাইছে দেশবাসীক, এই কথাখনৰ অত্যন্ত এটা প্ৰাসংগিকতা আছে। আৰু এই প্ৰাসংগিকতা যদি আমি চাবলৈ যাওঁ যে বন্তিৰ যিগছি বন্তি, সেই বন্তিৰ কিন্তু এক অদ্ভুত শক্তি আছে, যে আধ্যাত্মিকতা যিটো শক্তি, যিটো শক্তি বুলি ক'ব পাৰি, যে যিজনে নেদেখাজনক পোৱাৰ এক শক্তি বুলি অৱগত কৰিব পাৰি। আৰু এই কথাষাৰৰ সত্যতা প্ৰমাণ হয় যদি আমি চাওঁ যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ যিগছি অক্ষয় বন্তি, সেই বন্তি গছিলে যদি আমি চাওঁ তেতিয়া আপুনি অনুভৱ কৰিব আচলতে বন্তিৰ শক্তি কেনে। যিহেতু ঢেকীয়াখোৱাৰ নামঘৰৰ যিগছি বন্তি, সেই বন্তি গছিয়ে আজি নিৰৱিচ্ছিন্নভাৱে চিৰপ্ৰজ্বলিত হৈ থকা এই বন্তি গছিয়ে আজিও সমাজত বিলাই আহিছে আধ্যাত্মিকতাৰ পোহৰ। আৰু এই পোহৰৰ স্পৰ্শ ল'বলৈ যে প্ৰত্যেক দিনাই ঢেকীয়াখোৱা বৰনামঘৰলৈ হাজাৰ হাজাৰ ভক্তৰ আগমন ঘটে আৰু সকলোৱে আহি এই বন্তি গছিৰ জৰিয়তে অদৃশ্যজনৰ স্পৰ্শ লাভ কৰাৰ অনুভৱ কৰে আৰু সকলোৱে আশীষ লয় যে নেদেখাজনে তেওঁ কৃপা কৰে। মোৰ লগত আছে যে এই ঢেকীয়াখোৱা বৰনামঘৰৰ যিগৰাকী সভাপতি, সেই সভাপতিগৰাকীয়ে যেতিয়া আমি ঢেকীয়াখোৱা নামঘৰৰ যিকোনো অনুষ্ঠানৰ সম্প্ৰচাৰ কৰিবলৈ আহোঁ তেতিয়া কিন্তু তেখেতে সদায় এই বন্তি গছিৰ কথা উল্লেখ কৰে আৰু এই বন্তি গছিৰ পোহৰে যাতে সকলোৰে মন প্ৰাণ পোহৰ হৈ থাকে সেই কথা উল্লেখ কৰে। মই আপোনাৰ ওচৰলৈ আহিছোঁ কৃষ্ণ, যিহেতু আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিশা ন বজাৰ লগে লগেই সকলোকে একগছি বন্তি জ্বলাবলৈ আহ্বান জনাইছে, আপুনি ঢেকীয়াখোৱা নামঘৰৰ পৰা কেনেকুৱা ধৰণে আহ্বান জনাব যে প্ৰধানমন্ত্ৰীৰ এই যি আহ্বান, এই আহ্বানৰ প্ৰতি জয় জয়কাৰ। সমগ্ৰ বিশ্বত যি কৰোণা মহামাৰীয়ে সংহাৰ ৰূপ ধাৰণ কৰিছে, আমি ঢেকীয়াখোৱা বৰনামঘৰ অক্ষয় বন্তিৰ পৰা আমি জয়াজন সকলোৱে আশু আৰোগ্য কামনা কৰি আশীৰ্বাদ প্ৰদান কৰা হ'ল। আজি ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে অনুভৱ কৰিছে যে যিকেইজনা গুৰুৱে এই বন্তি প্ৰজ্বলনৰ দ্বাৰা দেশৰ শান্তি কামনা কৰিছিল, আজি তাৰে এটা আধ্যাত্মিক দিশ ৰক্ষা কৰি তেখেতে কথা কৈছে শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই। তেখেতৰ উদ্দেশ্য মহৎ, তেখেতে লগতে কৈছে যে আমাৰ যিসকল অত্যন্ত প্ৰহৰী, যিসকল প্ৰহৰীয়ে এই কৰোণা মহামাৰীৰ কাৰণে যুঁজ দি আছে, স্বাস্থ্যকৰ্মী, সংবাদ মাধ্যম, পুলিচ প্ৰশাসন, জিলা প্ৰশাসন, অসম চৰকাৰ। 5 এপ্ৰিল কো
रविवार को रात 9 बजे घर की सभी लाइटें बंद करके घर के दरवाजे पर या बालकनी में खड़े रहकर 9 मिनट के लिए मोमबत्ती, दिया, टॉर्च या मोबाइल की फ्लैशलाइट जलाएं। चारों तरफ जब हर व्यक्ति एक एक दिया जलाएगा, उस प्रकाश में, उस रोशनी में, उस उजाले में हम अपने मन में ये संकल्प करें कि हम अकेले नहीं है। বৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰে ইতিমধ্যে চৰকাৰে আগবঢ়াইছে কেইটামান হেল্পলাইন নাম্বাৰ যিকেইটা আমি আপোনালোকক দেখুৱাইছো বৰ্তমান টেলিভিশ্যন স্ক্ৰীণত সবিশেষ তথ্যৰ বাবে আপোনালোকে ফোন কৰিব পাৰে এইসমূহ নম্বৰলৈ কৰোনা হেল্পলাইন নাম্বাৰ ৰাজ্য চৰকাৰে মুকলি কৰি দিছে জনসাধাৰণৰ সুবিধাৰ অৰ্থে এইসমূহ নম্বৰত আপোনালোকে যোগাযোগ কৰি সবিশেষ তথ্য লাভ কৰিব পাৰিব কৰোনা সম্পৰ্কীয় কিবা যদি আপোনাৰ সুধিবলগীয়া আছে বা জানিবলগীয়া আছে তেনেহ'লে এইসমূহ নম্বৰত আপোনালোকে যোগাযোগ কৰি লাভ কৰিব পাৰিব সবিশেষ খবৰ সময় হৈছে বাতৰি বাবে বিদায় লোৱাৰ নমস্কাৰ।